হৰিং বাৰু মহাদেৱৰ ৰূপত কমলা টেঙা খাইনে মানিলোহেতেন বেলেগ এটা ৰূপ ধৰি নিজে স্থাপন কৰি এভাগ মন্দিৰৰ পৰা লুটি পুতি এটা ব্যৱসায় কৰিম বুলি ভাবি লৈছে একদম এগৰাকী মহিলা সেইগৰাকী হৈছে শিখা শিখা বাইদেউ বুলি কৈছো এতিয়া ফোন কৰি পেলাই জনাইছে এজন একদম তেওঁলোকৰ ঘৰৰ কাষৰ মানুহে একদম আপোনালোকক দাঁঠি দিছো কি কথা কৈছে মই আপোনালোকক অকণ ধৰি দিয়াচোন এইটো এটাই কৈ যাম আৰু শেষত আমাৰ নিচিনা মুখ থাকিলে নমস্কাৰ বন্ধু বান্ধৱীসকল আশা কৰোঁ সকলো ভালেই আছে আৰু সকলো ভালে থকাটোৱেই বিচাৰোঁ কল্পনা ডিকু ডেইলি ব্লগছৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু ভিডিঅ'টো আজি এইটো ৰুমৰ পৰা আৰম্ভ কৰিছোঁ কাৰণ সেইটো ৰুমত আমাৰ ডিকুৱে টিভি চাই আছে সেইকাৰণে হুলস্থুল হৈ থাকিবৰ কাৰণে এইটো ৰুমলৈকে আহিছোঁ আৰু আজি আপোনালোকক ক'বলৈ ওলাইছোঁ যিহেতুকে মই কালি দিছিলোঁ আপোনালোকৰ মাজলৈ অগ্নিনাশ বাবাৰ বিষয়ে কৈছিলোঁ আপোনালোকক যে এইটো সম্পূৰ্ণ ভুৱা প্ৰচাৰ চলিছে আৰু সেই কথাখিনিত আজি বহুত সংখ্যক লোক ওলাই আহিছে বহুত ভাল লাগিছে বহুতে সঁহাৰি জনাইছে বহুত ভাল লাগিছে আৰু সঁহাৰি জনাবলৈ বহুতৰ প্ৰয়োজন কাৰণ কথা এটা কৈছোঁ তাৰ মাজতে দুই এগৰাকীয়ে কমেণ্ট কৰিছে নিজৰ ঘৰখন ঠিক কৰক মানে বহুত কথা আছে আজি আপোনালোকৰ লগত পাৰি মানে পাতিবলগীয়া তথাপিতো মই কোৱাৰ আগতে মোৰ ভাইটিয়ে বহুতখিনি কথা আজি আমাৰ সেই স্বত্বাধিকাৰীগৰাকীৰ ওপৰত বহুতখিনি কথা তেওঁ মানে কি বুলি ক'ব এতিয়া সংৰক্ষণ কৰিছে দেই আপোনালোকক কৈছোঁ বহুতখিনি কথা তেওঁ সংৰক্ষণ কৰিছে মানে যুগুতাইছে অসমীয়া ভাষাত ক'বলৈ গৈছে একে ভালকৈ যুগুতাইছে আৰু ভাইটিৰ মুখেৰে আপোনালোকে সুন্দৰকৈ শুনিব আৰু মোৰো কিছু কিছু কথা ক'ব লগা আছে আপোনালোকক কিন্তু মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি থৈছোঁ ভাইটি আহি পোৱাহি নাই মোৰেই কাম এটাত গৈছে বেংকলৈ গতিকে ভাইটি আহি পাই ধুনীয়াকৈ মিষ্টাৰ লগত একেলগে আহিব তেতিয়া সুন্দৰকৈ ক'ব আপোনালোকক মই এতিয়া ভিডিঅ'টোহে আৰম্ভ কৰি থৈছোঁ এতিয়া মই সুন্দৰকৈ ৰুটি বনাই লওঁ এওঁ যিহেতুকে দুইটাই আহিছে আৰু অফিচৰ পৰা আমাৰ মিষ্টাৰ লগতে একেলগে আহিব গাড়ীত এতিয়া অফিচৰ পৰা অহাৰ লগে লগে মই ৰুটি গাখীৰ দিব লাগিব সেইকাৰণে মই ৰুটি মাৰোঁগৈ ৰুটি মাৰি আকৌ আপোনালোকক একদম ভাইটিৰ লগত লগ পাই আছো চাই থাকিব আজি বহুত ডাঙৰ কথা এটা আপোনালোকক ক'বলৈ গৈ আছোঁ আপোনালোকে একদম আপোনালোকৰ চকু খোল খাই যাব ধুনীয়াকৈ চাহ ৰুটি বনালোঁ বনাই এতিয়া আপোনালোকক দেখাবলৈ ওলাইছোঁ এতিয়া দি থৈ আহিছোঁ বাৰু খাবলৈ এইয়া চাওকচোন আজি মানে লিভাৰ ফ্ৰাই খাবলৈ মন গৈছে দেই ইমান সুন্দৰকৈ আজি ভাজিব লাগিব লিভাৰ আৰু আমি আজি তিনিজন মিষ্টাৰ মই আৰু আমাৰ দিকু ভাইটিয়ে নাখায় বাৰ ভাত এতিয়া গাখীৰ ৰুটি দিলোঁ খালে খাই কৰি এতিয়া গৈছে পুৰণা ঘৰত মানে মা ওচৰলৈ গৈছে মেডিচিন আনিব দিছিলে মায়ে মিষ্টাৰ গৈছে মা ওচৰলৈ আহিবগৈ বাৰু এতিয়া তথাপিতো মই আপোনালোকক এতিয়া মানে ভাইটিৰ ওচৰলৈ নিবলৈ ওলাইছোঁ এটাৰ কাৰণে ভাইটিৰ মুখেৰে ধুনীয়াকৈ শুনিব সি আগফালে আছে গতিকে ব'লক এতিয়া আপোনালোকক তাক দেখাই আছে ব'লক অ কোৱাত গ'লি ৰ আগফালে কৰিবিনে অ

মোক বাস্তৱ সত্য নোহোৱা কথাটো আমি কেনেকে সত্য় বুলি কম এতিয়া প্ৰথম প্ৰথম যাওঁ মই এতিয়া কথা ক'ব লাগিব তেতিয়া লগে লগে সুধিব যে এইটো কি কলে কথাটো এইটোহে যে শিখা মজুমদাৰ বৰুৱা বৰুৱা ন স্বাধিকাৰী সুধিনাথ শিৱ বাবা মন্দিৰৰ ব্যক্তিগত মন্দিৰ তেখেতৰ নিজাম মন্দিৰ সেই মন্দিৰৰ স্বত্বাধিকাৰীগৰাকীৰ মাজতে শাৰীৰিক কিবা অসুস্থতা এটা হ'ল মই বেজনৰ আগত কিয় খৰক্ষে সেই কথাটোৰ কাৰণে ক'লোঁগৈ শাৰীৰিক অসুস্থতা হ'ল তাৰপিছত মই অলপ ভিডিঅ' চিডিঅ' ইটো সিটো কৰি পাওঁ মই শিৱসাগৰলৈ যোগাযোগ কৰি গম পালোঁ তেখেতে ততাতৈয়াকৈ ডক্টৰৰ ট্ৰিটমেণ্টত গ'লোঁ ডক্টৰৰ ট্ৰিটমেণ্টত যাওঁতে ডক্টৰে ক'লে যে আপুনি অকণমান ৰেষ্ট লওক দহ দিন মনে মনে থাকিব দিছে সেইটো কাৰণে তেখেতে নিজে ফেচবুকৰ হেৰি দিয়ে দিলে ফেচবুক পেজত নিজে শিৱ মন্দিৰত সেৱা গৈ সেৱা কৰাটো বাদেই অনলাইন সেৱা কৰিলে একেবাৰে মই শুনা মতে সন্তান চাকৰি মানে মনত যি ভাৱ লৈ যায় সকলোখিনি তেখেতৰ এই মাত বহি যোৱা কথাটো আকৌ প্ৰথম আৰু এটা কথা মই কওঁ মানে এই মাজতে মই আৰু এটা ভিডিঅ'ত কৈছিলোঁ যেতিয়া এটা বস্তু ফাঁকি দিয়া যায় সেই ফাঁকিটো ঢাকিবলৈ হাজাৰটা ফাঁকি আৰম্ভ হয় আৰু তেতিয়া মানে লাহে লাহে কথাবিলাক ওলাই যায় আৰু মই মানে বুজি পাইছোঁ যে ফাঁকি দিয়া মানুহবিলাক গৰৈ মাছৰ নিচিনা নেকি গৰৈ মাছবিলাক যেতিয়া পানী সিজি দিয়ে এই যে বোকাত মূৰটো যে সোমাই দিলে সি ভাবে যে মই গোটেইটো লুকাই গ'লোঁ কিন্তু তাৰ পিঠিখন যে ওলাই আছে সি বুজি নাপায় কথাটো তেনেকুৱা নিচিনা অনুভৱ হৈছে কিয় ক'লো বাৰু মাহেকীয়া নহয় নেকি বাৰু মই আজি ডাঙৰ কথা এটা সুধিম যিটো সুধিবলৈ মোৰ মন নাছিল সোমাবলৈ মন নাই তেখেত মাহেকীয়া নহয় তেখেতৰ মই গম পালো বুধি বুধবাৰ আৰু শনিবাৰ হ'বা দুটাবাৰত বন্দী বন্ধ থাকে হ'ল বাকী গোটেই মাহটো মন্দিৰ খোলা থাকে আমাৰ আমাৰ হিন্দু ধৰ্মৰ মন্দিৰ বিলাকত সচৰাচৰ মাইকী মানুহৰ হেৰি নচলা দিয়া কাৰণতো এইটোৱে মহিলাগৰাকী মাহেকীয়া এটা হেৰি হয় মোক হয় তেতিয়া নোৱাৰা এটা বস্তু দি থাকে মতা মানুহ কিন্তু এতিয়াটো আমাৰ ইয়াতে কৃষ্ণই হওক শিৱ হিমান আজিকালি মাইকী মানুহৰ গাতে শিৱ তেনেকে কিন্তু মহাদেৱ লম ভিলে সেইটো আহিলে আজি নতুনকে আজিনে কালি হল এইটো কাহিনী দহ দিন যেতিয়া বন্ধ আছিলে তেতিয়া কি হ'ল সপোনত দেখালে মোৰ ডাঙৰ কথা

পতংগ এই যে ফৰিং এই জাতীয় এইবিলাক জীৱ বিলাক তাত ফল মূলবিলাক আছে নে নাই তাতে ফুলৰ ওচৰত গোটেই বস্তুখিনি আছে নে ফৰিং তাত থকাটো কি ডাঙৰ কথা তাৰপিছত সপোনত দেখুৱালে যে কমলা খাব হাঁহি নে কান্দিমি কি কৰিম মই নাজানো কমলা খাম বুলি ক'লে মহাদেৱে কমলা খাম বুলি সপোনত দেখালে কিন্তু প্ৰথম শুনিলো প্ৰথম মহাদেৱে যে কমলাও বিচাৰিছে মহাদেৱ খালে তাৰপিছতে ফৰিঙটোৱে কমলা ফুটা বোলে এফুটা কমলা এনেকে দিনা মই দেখিছো তাৰপিছত যেতিয়া ফুটাই দিছে ফৰিঙটোৱে মানে কমলা ফুটা আধা ফুটা খাই দিয়ে মই একদম তেখেতক এতিয়া সেইটো একদম চেলেঞ্জ দি গৈছো মিছা কমলা কৰা সেই ফুটা তেখেতে প্ৰচাৰ প্ৰসাৰটো কৰি আছে কিছুমান বস্তু মই অকণমান আগত কলোহি গৰৈ মাছটো নিচিনা এটা যে বস্তু থাকি যায় ধৰা পৰিবলৈ যে গৈ আছে তেখেতে সেই বস্তুটো অনুভৱ কৰা নাই মই একদম ঠিক আছে অন্তিমৰ প্ৰভাই ইমান শক্তি ইমান তেওঁৰ ওচৰলৈ গলে গোটেই হয় তেওঁ প্ৰচাৰটো বন্ধ কৰি দিয়ক

যোনদিনা শিখা মজুমদাৰ নিজে স্বীকাৰ কৰি দিব যে এইটো অকণমান মোৰ ভুল হৈছিলে নিশ্চয় যাম তেখেতে আপোনালোকে মই কৈছো চাওক কবলৈ বাধ্য হ'ব যিটো আমাৰ অকণমান ভুল আছিল মই কিন্তু একো নাজানো বাহিৰা মানুহবিলাকে প্ৰচাৰ কৰিছে লাষ্ট অষ্ট সেইটোয়ে আছে আৰু এটা দুই নম্বৰ কথা এই যে শিখা মজুমদাৰ এই যে মন্দিৰটো মন্দিৰটোলৈ যিখিনি দান বৰঙণি গৈ আছে মই একদম শতকতি মানে প্ৰণাম জনালোহে তেখেতে যদি এটা কাম কৰিলেহেঁতেন এই বিতৰ্কত যে ঠিক আছে ৰাইজে দিছে ৰাইজে দিব পাৰিছে কাৰণে দিছে যি দিব পাৰা নাই সেইটো নিদিও দিব এই যিখিনি পাইছে তেখেত এখন অন্ধ স্কুলত কিয় লাভ নকৰে এটা বৃদ্ধ আশ্ৰমত তেওঁ কিয় হেৰি নাই তেওঁ যে টকা যিটো পাই আছে যিটো তেওঁ দান হিচাপে পাই আছে সেইটো কৰিছে কি তেওঁ প্ৰচাৰত খালি কি হৈছে দুখীয়া মানুহক দিছো বৃদ্ধ আচল এখনত মই দিছো মই স্কুল আজি যাওক আপুনি গুৱাহাটীলৈ আপোনালোক আহক এই যে আপোনাৰ চূৰাবাটৰ যিটো বিষ্ণু মন্দিৰ গণেশ মন্দিৰ এখন স্কুল চলাই আছে আজি আৰু এটা অ আজি আৰু এটা কথা কৈ দিলে এগৰাকীয়ে আপোনালোকে মোৰ ভিডিঅ'ত চাবগৈ বাৰু এতিয়া ভাইটিকে দেখাইছো বাৰু এনেকে মানে কমেণ্ট দিছে যে বাইদেউ মই গৈছিলো মই অকনো শিখা বাইদেউ ভাল নাপালো বোলে হেৰি নহয় এই ধনী ধনী মানুহক বোলে মূৰত হাত বোলাই বুলাই বোলে ধুনীয়া ধুনীয়াকৈ কথা কৈ আছে ৰহন সানি সানি বুলি দিছে আপোনালোকে কমেণ্ট চাব ৰহন সানি সানি কথা কৈ আছে আৰু আমাক গ্ৰুপটোৱে নিদিলে বোলে আমাৰ অকণো ভাল নালাগিলে আমি গুচি আহিলোঁ তেনেকৈ কৈছে আৰু বহুত কেইগৰাকীয়ে কৈছে যে আমি তালৈ গৈ পেলাই একদম ভাল নাপালোঁ শিখা বাইদেউ এনেকুৱা এনেকুৱাহে মানে ধনী মানুহক বেছি গুৰুত্ব দিয়ে বহুত হাঁহি মাতি ৰহন সনা কথাত সকলো ভুল গৈছে গতিকে চাওক এইবিলাক একদম সকলো মিছা ক'ৰবাতনো বাৰু মহাদেৱে বাৰু ফৰিঙৰো ধান কৰিব পাৰে নাই চাওকচোন ইমান এটা ভুৱা প্ৰচাৰ আমাৰ মানুহবিলাক ইমান অন্ধ হৈ গৈছে বহুতে বহুতখিনিয়ে ছাপৰ্ট কৰিছে তাৰ ভিতৰতে চাৰি পাঁচটা নিগেটিভ আহিছে আৰু মই ভাবিছোঁ যোনসকলে এই নিগেটিভ কমেণ্টকেইটা কৰিছে তেখেত তেখেতসকল হ'ল অশিক্ষিত কাৰণ অশিক্ষিত নহ'লেনো আৰু আজিৰ যুগত তেনেকুৱা কমেণ্ট কৰেনে সেইটোকে আপোনালোকৰ ওচৰত ক'লোঁ বাকী এতিয়া ভাইটিয়ে ভালকৈ আপোনালোকক ক'বলগীয়া হ'ল কথা আৰু এটা কথা মানে গম পালো গম পালো মানে আৰু ভিডিঅ'তে পাই আছো আৰু কিছু কিছু শিৱসাগৰত দুই চাৰি আমাৰ যি মানুহ আছে তেখেতসকলৰ লগত আমি কথা পাতিছো এতিয়া আমাক কৈছে যে আপোনালোকে দুদিনমান আপোনালোকে ধৈৰ্য আপোনালোকৰতো সত্য হব আৰু যে কয় ভিউজ অঁ ভিউজৰ কথা ভিউজ ভিউজ থকাৰ কাৰণে এই ভিডিঅ' কৰি থকা নাই সমাজলৈ এটা শুদ্ধ বাৰ্তা প্ৰেৰণ কৰিবলৈ মানে ক'ব লাগিব যে এই যে মানুহগৰাকী যে কল্পনা দিকু ডেইলি ব্লগছৰ ভিডিঅ' পাৰিলে চাব কাৰণ কিয় যিটো কয় সত্যই কয় আমাক সেইটোহে লাগে মোক ভাইটিয়ে শিকাইছে এইখিনি কথা যে যিটো হয় সঁচা লাগিলে মানুহে বেয়াই পাওঁ সঁচাটো কবি আমাৰ ফাষ্ট ফুচ নাই আপোনালোকৰ আগতে কৈছো যি কওঁ আমাৰ ষ্টাইল ফিষ্টাইলো নাই সঁচা সঁচিকে কওঁ আৰু কিবা কৈছে মানে ভিউজৰ কাৰণে টকাৰ কাৰণে তহঁত বুঢ়া বুঢ়ী দুইটা এনেকে কৰি আছে বুলি কৈছে আৰু এটা কথা কওঁ এই পৰহিনে চোধানী আকাশদ্বীপ গৈছিলে আকাশদ্বীপ হাতটো যাই বোলে আকাশদ্বীপ গৈছিলে কি কৰিবলৈ মই পিছত কৈ দিম আকাশদ্বীপটো আমাৰ ঘৰৰ পৰা দুই কিলোমিটাৰ আঁতৰত এইটো আমাৰ ওচৰৰে আকাশদ্বীপ আকাশদ্বীপ গ'ল আকাশদ্বীপৰ মই আজি ভিডিঅ'টোত দেখিলোঁ যে আকাশদ্বীপক অকণমান জাৰি দিছেখনত এনেকুৱা কিবা কৰিছে তলৰ পৰা ওপৰলৈকে এনেকৈ মই ভিডিঅ'টো চাইছো কিন্তু কথাটো হ'ল কি আমি দুয়োটাই কিন্তু এই ভিডিঅ' ক্লিপবিলাক কাষত লগাব নাজানো অ আমি নাজানো সেইবিলাক সেইটো কৈ দিছোঁ দেই আমি নাজানো নহ'লে মই আজি লগাই দিলোহেতেন কিন্তু আজিৰ পৰা সাত দিনৰ আগত মাননীয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা বাইক দিছিলে এটা আপোনাৰ প্ৰেছমিট দিছিলে তাত কৈছিলে হিন্দু হওক মুছলমান হওক এই জৰা ফুকাটো আইনমতে দণ্ডনীয় অসমত জৰা ফুকা অসমত দণ্ডনীয় লিখিছিলে তে আজি শিখা মজুমদাৰ কি কৰিছে আইন বিৰোধী কাম কৰিছেনে নাই মইতো যিটো দেখিছোঁ আকাশদ্বীপকতো একে হাতখন এনেকৈ দি পেলাই তললৈকে মই যোৱা যায় কিন্তু তেওঁ নিজে অসুস্থ হৈ আছে গোটেইখিনিতো সেইটোতো আছেই তেওঁ নিজে অসুস্থ আৰু আমি শিৱ বাবাৰ লগত আমাৰ কোনো কথা নহয় আমি মন্দিৰ ভাগৰ লগতো আমাৰ কথা নাই আমি কৈছো যে পৰিচালনা কৰাটো অলপ খেলি মেলি হৈছে আৰু ইমান এটা ভুৱা প্ৰচাৰ কৰি দিছে একেবাৰে মানুহ নহয় মই কাইলৈ কৈছো কেতিয়া মানুহৰ বিপদত পৰে এই খেৰডালকে মানে ডাঙৰ বা বাহ বুলি আমাৰ তেনেকুৱা হৈছে বহুত মানুহৰ বিপদ হৈ আছে ইমানবোৰ পাইছো অগ্নি নামলৈ গলে কিজানি হয় তেনেকুৱা হল তেনেকুৱা এটা কাহিনী মই ইয়াৰ আগৰ ভিডিঅ'ত কৈছিলো মোৰ ককা এজনৰ শিৱ বাবাই আগৰ দেৱ দেৱীৰ এনেকুৱা আৰু বাক বাৰু পুত্ৰৱতী হব ভৱ সন্তান প্ৰাপ্তি হওক এনেকুৱা বৰ বাৰ দিছিল নেকি বাৰু

আমাৰ ইয়াত নম্বৰ দিয়া আছিলে আমাৰ চেনেলটোত নম্বৰো দিয়া আছিলে সেই নম্বৰত আমাক জনাওঁ যে হয় এইটো কাৰণে হৈছে মই কৈছোঁ তেখেতে কোন ডক্টৰ তাত গৈ ট্ৰিটমেণ্ট কৰি এইখিনি আগবঢ়ালে সেইটো আমাক জনাওঁ অগ্নিদাভ বাবাক সেৱা কৰিলেই যদি শিৱক জন্ম বাচ্ছাটো জন্ম হৈ গ'ল যদি হৈ গ'ল মইতো এতিয়া কিমান ক'ম আৰু অসমত কিমান মোৰ চুকে কাণে আমাৰ কিমান তেনেকুৱা কাহিনী ঘটি আছে ইমানো প্ৰতি ডাঙৰ ডাঙৰ হস্পিটেলত লাখ লাখ টকা খৰচ কিমান হলেও বোলে ষোল্ল যেন যেনেকৈ তেনেকুৱা লাগে মই কৈ আছো যে পাৰিলে যদি পাৰে অলপ এইবিলাকৰ পৰা সংযম হওক আঁতৰত থাকক এইবিলাক চব শিখা মজুমদাৰে এই যিটো প্ৰসাব যিটো পাতি লৈছে আপোনালোকক বুজাবলৈ মানে এটাই কৈ যাম আৰু শেষত আকৌ আহিলো আপোনালোকৰ মাজলৈ মানে ধুনীয়াকৈ ভাত পানী বনাই আজৰি হৈ একেবাৰে আপোনালোকৰ ওচৰলৈ আহিছো একদম মোৰ ড্ৰেইন ৰুমৰ পৰা আৰু এইটো ৰুমৰ পৰাই হওক বা মোৰ স্বয়ংকক্ষৰ পৰাই হওক ভিডিঅ'সমূহ বনালে মোৰ বেছি ভাল লাগে সেইকাৰণে ইয়ালৈকে আহিছো অকণমান নিজান পৰিৱেশ ভিতৰত টিভি চাই আছে এতিয়া মই ক'বলৈ ওলাইছোঁ দেই আপোনালোকক ভাইটিৰ মুখেৰে সকলোখিনি শুনিলেই আৰু এতিয়া মই আপোনালোকক একদম মোৰ মনৰ কথাখিনি ক'বলৈ ওলাইছোঁ আমাৰ এই ছ'চিয়েল মিডিয়াৰ যুগত একদম নিজে স্থাপন কৰি নিজেই স্থাপন কৰি এভাগ মন্দিৰৰ পৰা লুটি পুতি এটা ব্যৱসায় কৰিম বুলি ভাবি লৈছে একদম এগৰাকী প্ৰথম মহিলা সেইগৰাকীয়ে হৈছে শিখা মজুমদাৰ বৰুৱা বহুতে মোক কমেণ্ট কৰিছে বহুত ভাল লাগিছে আৰু মই কৈছোঁ যে বহুতে সঁহাৰি জনাইছে এই কথাটোত মই বুলিয়েই নহয় বহুত সংখ্যক লোক ওলাই আহিছে কালি ভিডিঅ'টোতো কৈছোঁ বাৰু এতিয়া প্ৰথম কথাটো হ'ল এইমাত্ৰ এটা কমেণ্ট পাইছোঁ বহুত দীঘলকৈ লিখিছে নামটো নকওঁ নামটো ক'লে তেওঁ বহুত ওপৰলৈ উঠি যাব যে মই পাখি মাইনাৰ পৰা বা আমাৰ কাকো মাইনাহঁতৰ পৰা মই ইউটিউব জগতখনত মানে বেছি খলকনি সৃষ্টি কৰিছোঁ বুলি কৈছে দেই বেছি মানে উৎপাত হৈছে মোৰ আৰু বনালে বোলে পাখিহঁতৰ নিচিনাকৈ ভিডিঅ' বনাব লাগে এনেকুৱা মানসিকতাৰ ছোৱালী ছোৱালী মানুহ কিন্তু দেই আৰু মোক মানে বহুত উল্টা পুল্টা কিবা কিবি কৈছে যে মই পাখিহঁতৰ নিচিনাকৈ ভিডিঅ' বনাওঁ লোকৰ কথাত কিয় কাম কৰিব লাগে আমুক তামুক এই বয়সত কাম নাই গতিকে মোৰ বয়সত কাম আছেনে নাই মোৰ কথা বাদ দিয়া তুমি কি কৰি আছা সেইটো চোৱা অকণমান ৰাইজৰ কাৰণে সঠিক ৰাস্তা এটা দেখাই দিয়া আমি বিপথে পৰিচালিত হ'বলৈ দিব নোৱাৰোঁ আজি উঠি অহা যুৱ প্ৰজন্মসকলক আমি কি কৰিব নোৱাৰোঁ আমি বিপথে পৰিচালিত কৰিব নোৱাৰোঁ আজি যদি আমি এইটো দেখাই যাওঁ ভৱিষ্যতেও সেইটো হয় গোটেই অসমখনতো লুটি পুতি ধ্বংস হৈছে আৰু হ'বলৈ বাকী নাই আৰু বাকী নহ'ব মানে গতিকে মই কৈছোঁ এইটো যে শিখা মজুমদাৰ বৰুৱাই যিটো এইটো অগ্নিনাম বাবাৰ পৰা সম্পূৰ্ণ ভুৱা একদম এটা মেকিং আপোনালোকে একেবাৰে বিশ্বাসেই নকৰিব ভাইটিয়েটো বাৰু কৈয়ে গৈছে আগতীয়াকৈ যে ফৰিং বাৰু মহাদেৱৰ ৰূপত কমলা টেঙা খায়নে মানিলোহেতেন বেলেগ এটা ৰূপ ধৰি পেলাই যদিহে ভাং বিচাৰিলেহেতেন বা ধুতুৰা ফুল বিচাৰিলেহেতেন তাকো ফৰিং এটা আহিছে ফৰিং কিয় আহিছে ভাইটিয়ে কৈয়ে কৈছে বাৰু তথাপিতো মই কৈছো ফৰিংটোৱে বাৰু কমলা টেঙাকত এনেকে আধা খাইছে কৃষ্ণ কৃষ্ণ আজিৰ যুগত বাৰু মহাদেৱে ফৰিঙৰ ৰূপ ধাৰণ কৰি এয়া বাৰু কমলা টেঙা খাব পাৰে নে আকৌ বোলে কাপোৰৰ কাষত লুকাই থাকে ফৰিংটো কি বাৰু অন্ধভক্তাই ভাং খাই নিচামগ্ন হৈ থাকে আৰু তাত এনেও শিৱ বাবা নিচা হৈয়ে আছে আৰু তাত গৈ পেলাই যেতিয়া আমাৰ ভক্তপান ৰাইজসকলে যোনসকল মানে অশিক্ষিত অন্ধভক্ত বুলি কৈছো মই অশিক্ষিত অন্ধভক্ত আকৌ শুনি লওক যোনসকলে মোক কমেণ্ট কৰি আছে অশিক্ষিত অন্ধভক্ত আৰু যোনসকলে মোক ভাল ভাল কমেণ্ট কৰিছে তেখেতসকল হ'ল জ্ঞানী গুণী বহুত ভাল ভাল কমেণ্ট কৰিছে গতিকে স্বাগতম মোৰ চেনেলটোলৈ সদায় আপোনালোকৰ কমেণ্টসমূহ জিলিকি থাকিব আৰু এই অশিক্ষিত অন্ধভক্তসকলক কৈছোঁ আপোনালোকৰ ধূপ ধূনা গোন্ধ পায় শিৱ বাবাটো এনেও মগ্ন হৈ আছে আৰু একদম ভাং খাই গতিকে আপোনালোকৰ ধূপ ধূনা গোন্ধ পাই তেওঁ মানে এনেকুৱাই নিচা হৈ গ'ল যে মোক কমলা টেঙা অকণ খুৱাই দিয়া কমলা টেঙা অকণ খুৱালে মোৰ নিচা ফাটি যাব সেইকাৰণে আমাৰ স্বত্বাধিকাৰী গৰাকীকহে দেখায় আৰু সপোনটো দেই প্ৰসাৰ অ আমাৰ কোম্পানী তেখেতক লব লাগে কিন্তু বহুত প্ৰচাৰৰ মাধ্য়মটো কব লাগিব আৰু দেই তাৰ পিছতে আৰু এটা কথা আপোনালোকক কম শিৱয়ে ভস্ম সানি শিৱৰ ৰংটো কেনেকুৱা বাৰু আমাৰ যেতিয়া ভাওনা সমাহ বিলাকত আপোনালোকে দেখে শিৱক কেনেকুৱা কৰে বাৰু ৰঙটোতো আপোনালোকে গমেই পাইছে শিৱটো কেতিয়াও একদম অগ্নি নিচিনা উজিলিকি নাথাকে অগ্নিদাভৰ আন এটা নাম হৈছে জুই শিৱ বাবা জানো জুই নিচিনাকৈ থাকে শিৱ বাবাৰ গাটো জানো জুই বগা কওকচোন গতিকে এয়া শিৱ বাবাৰ অগ্নিদাভ বুলি কোনো নামেই নাই এয়া নিজে নিজে দি লোৱা নাম গম পাইছেনে নাই গতিকে আপোনালোকে যোনসকল বাৰু মোৰ একদম বহুত আপোনালোকক শ্ৰদ্ধা জনাই কৈছোঁ আপোনালোকে অকণমান দকে চিন্তা কৰি পেলাই ক'ব আৰু এতিয়া কথা কৈছোঁ দেই তালৈ যোনসকল আহে যোনসকল সন্তান প্ৰাপ্তি হৈছে তেখেতসকলৰ কথা এটা কৈছোঁ এতিয়া দেই মোৰ মানে একদম গাটো পি পি আছে সন্তান প্ৰাপ্তি যোনসকলৰ হৈছে সকলোৱে মন দি কথা কথাষাৰ শুনিব কাৰণ আমিও মহিলা আমিও সন্তান জন্ম দিছোঁ গতিকে মই এতিয়া কথাটো ক'বলৈ ওলাইছোঁ সকলোৱে কিছু কিছুৱে হয়তো ক'ব যোনসকল অন্ধভক্তই যেনেকৈ মুখখন টপতপাই থাকে অঁ সঁচা কথাত মুখখনত কি কথা কয় মই মানে কিন্তু সংযত ৰাখিয়ে কওঁ কথাটো মই ক'বলৈ ওলাইছো চাওক যোনসকল সন্তান প্ৰাপ্তি হ'বলৈ বহুত দিনৰ পৰা ডক্তৰৰ পৰামৰ্শ লয় পটককেতো আৰু অগ্নিনাশ বাবাৰ ওচৰলৈ যাওঁ পটককে সন্তান এটা হ'ব এনেকুৱা এটা হৈছে এতিয়া অগ্নিনাশ মন্দিৰ মানে সন্তান প্ৰাপ্তিৰ এটা মিচিন হৈ গৈছে অগ্নিনাশ মন্দিৰ এটা সন্তান প্ৰাপ্তি কৰা মিচিন গতিকে যোনসকল তালৈ আহে সকলো মহিলাৰ কি হয় চাৰি পাঁচ বছৰ বিয়া হৈ যোৱাৰ পিছত কি হয় বাচ্ছা যেতিয়া নহয় অন্ততঃ দুই তিনি বছৰ তেনেকে বহুতে ট্ৰিটমেণ্ট কৰি থাকে ডক্তৰৰ লাষ্টত এটাই হয় অগ্নিনাথ বাবাৰ ওচৰলৈ গ'লে কিজনী হয়েই গতিকে তালৈ গুচি আহে মন্দিৰ ভাগলৈ আহে বহুত বিশ্বাস লৈ আহে আমিও সন্মান জনাওঁ আমিও ভক্তিভাৱ আছে আমাৰ ভগৱানৰ প্ৰতি শিৱ বাবা ভক্ত কাৰণ মোৰ দেউতাই মই কৈছোঁ আমাৰ দেউতাই ভাং সেৱন কৰে মিছা কথাটো কেলৈ ক'ম আকৌ আগতেও কৈ থৈছোঁ মই যে আমাৰ দেউতাই ভাং খায় আমাৰ আমিও শিৱ ভক্ত আমাৰ যেতিয়া আমাৰ ধৰক এয়া শিৱৰাত্ৰি আহে তেতিয়া আমাৰ ঘৰত ভূটা বনায় ভাঙৰ লাডু বনায় সকলোখিনি কৰে আমিতো বহুত ভক্ত তাৰপিছত যেতিয়া সেই সন্তান প্ৰাপ্তিৰ কাৰণে আহে আমাৰ শিখা বাইদেউৰ ওচৰলৈ মানে অগ্নিনাথ বাবাৰ যোনগৰাকী স্বত্বাধিকাৰ সেই মন্দিৰ ভাগলৈ আহে আহি পেলাই যেতিয়া কয় যে এইখিনি এইখিনি নিয়ম নীতি আপোনালোকে ভক্তিভাৱে থাকক আপোনালোকে সোমবাৰৰ দিনটো ব্ৰত থাকক বা সপ্তাহত দুদিন ব্ৰত থাকক তেনেকুৱাতে কি হয় আমাৰ মাইকী মানুহগৰাকীয়ে মহিলাগৰাকীয়ে বাৰু ধুনীয়াকৈ ট্ৰিটমেণ্ট কৰিয়ে আছে ডক্টৰৰ ডক্তৰৰ ট্ৰিটমেণ্ট কৰি কৰি লাষ্টত কি হয় মন্দিৰভাগলৈ আহি পেলাই যেতিয়া সেইখিনি তেওঁলোকৰ ভক্তিভাৱেৰে আহে ভক্তিভাৱেৰে আহি পেলাই যেতিয়া মন্দিৰত কথাখিনি মন্দিৰ শুনিব সুন্দৰকৈ বুজাই দিলে যে আপোনালোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব আৰু এনেকুৱা এনেকুৱাখিনি মানে আপোনালোকে পাৰিলে সপ্তাহত দুদিন আপোনালোকে মানে হেৰি ব্ৰতত থাকিব সেই কথাটো হোৱাৰ লগে লগে কি হয় মাইকী মানুহগৰাকীৰ চৰ্বি অট'মেটিক কমি যায় বা কিবা প্ৰব্লেম থাকিলেও আহাৰখিনি যেতিয়া নিৰামিষ খাবলৈ লয় বহুতখিনি বেমাৰৰ পৰা উপশম পায় আৰু মানুহজনেও ধৰক ভগৱানৰ ওচৰলৈ যেতিয়া ভক্তিভাৱ লৈ আহিছে সন্তান এটা লাগে তেতিয়া মানুহজনে কি কৰে আমাৰ যিসক যিসমূহ মানে অকণমান হ'লেও মাদক দ্ৰব্য সেৱন কৰে তেওঁলোকে সেইটো বন্ধ কৰি দিয়ে বন্ধ কৰি দিয়াৰ ফলত দুইজনীৰে দুইজনেৰে হাজবেণ্ড ৱাইফৰ দুইজন যেতিয়া মিলন হয় তেতিয়া আমাৰ সন্তান প্ৰাপ্তিটো হ'বই কাৰণ সকলোখিনি তেওঁলোকে ভাল কাম কৰি আছে মানে ভাল কাম বুলি এইটোৱে নিৰামিষ অঁ ইতিমধ্যেটো ডক্টৰৰ পৰামৰ্শ লৈয়ে আছে ডক্টৰৰ পৰামৰ্শ লৈ থকাৰ বাদেও এতিয়া অবিনাশ মন্দিৰলৈ আহিলে তেতিয়া নিৰামিষ খাবলৈ ল'লে আৰু মাদকদ্ৰব্য ব্যৱহাৰ বা মাদকদ্ৰৱৰ নাখালেও ধৰ তেওঁ ভালকৈ মানে মাছ মাংস নোখোৱাকৈ থাকিলে তেতিয়া তেওঁলোকৰ বডি বডিটো মানে সুন্দৰকে হয়নে নহয় সেইখিনি ধুনীয়াকৈ তেওঁলোকে যিখিনি তেওঁলোকৰ প্ৰব্লেম আছিলে সেইখিনি চল্ভ হ'ল আৰু লাহে লাহে কি হ'ল কনচিভ হ'ল হয়নে নহয় গতিকে সেইটো কথাৰ কাৰণে বহুতে কি কয় অগ্নিনাথ বাবাৰ মন্দিৰৰ ওচৰলৈ আহে মন্দিৰলৈ আহিলে আমাৰ সন্তান প্ৰাপ্তি হয় কিন্তু মিছা কথা আপোনালোকে যেতিয়া ডক্টৰক দেখাইছে তেতিয়া আপোনালোকৰ সেয়া যাৰ যেতিয়া যি আছে তেতিয়াহে ভগৱানে দিব গতিকে এইবিলাক অন্ধবিশ্বাসৰ বলি নহ'ব আৰু আপোনালোকক এইটোৱে কৈছোঁ আৰু এই ভাগটোত মই এটা বেলেগ কণ্টেণ্টত মই কণ্টেণ্টত মই ভিডিঅ' বনাওঁ মোৰ ভিডিঅ'সমূহ যোনে প্ৰথমৰ পৰাই চাইছে সকলোৱে গম পায় আৰু মোৰ ল'ৰা ছোৱালীকেইটাক আপোনালোকে মোৰ মাজলৈকে লেটানিছে ল'ৰা ছোৱালীকেইটাক টনাৰ কথা নাই ন সিহঁতৰ কণ্টেণ্টত সিহঁতে ভিডিঅ' বনাই থাকক আমাৰ ল'ৰা ছোৱালী হলে সেইটো গুৰুত্ব নিদিয়ে নিজে কেনেকে শিখৰত উঠিব পাৰো নিজে কেনেকে কিবা এটা কৰিব পাৰো সেইটো চিন্তা মোৰ ঘৰখনক লৈ আপোনালোকে একোৱে চিন্তা কৰিব নালাগে মোৰ ঘৰখন মই সুন্দৰকে এটা মন্দিৰ কৰি ৰাখিছো অ অ আমাৰ কাকো দায় আমাৰ কাকুদাহৰ সিদিনাখন ডাঙৰ কথা এটা কৈছে কৈছে মা মানুহে যে কয় পাখি মাক কাক মাক তাতকে মানে মোৰ এটা কথাই ভাল লাগে কল্পনা ৰাজবংশীৰ মাক মানে কল্পনা ৰাজবংশীৰ ল'ৰা ছোৱালী হ'ল কাকো আৰু পাখি তেনেকে কলে বেছি ভাল লাগে গতিকে বহুত গুৰুত্বপূৰ্ণ কথা এটা কৈছে কাকোৱে আৰু ময়ো সেইটোৱে বিচাৰো যে কল্পনা ৰাজবংশীৰ সন্তান হৈছে পাখি আৰু কাকো গতিকে সেইটোৱে আপোনালোকক ক'লোঁ আৰু এইখিনি তেওঁলোকক তেহেঁতক নাটানিলে মই বেছি ভাল পাম আৰু সেইখিনিকে কৈ আজি মই আপোনালোকৰ পৰা বিদায় লৈছোঁ যদিও এই কণ্টেণ্টটো মই এৰি নিদিওঁ আৰু এজনে মোক কৈছে গামোচাৰ প্ৰসংগত কৈছে সেইটো কথা ক'ব লাগিব মই গামোচাৰ বিতৰ্কটো কি হ'ল আপোনাক আপুনি মাক খুজিলেগৈ নেকি মোৰ মায়েকক আচলতে শুনক গামোচাটো মই অকলে টেটুফালি থাকিলে নহ'ব এষাৰ কথা আছে নহয় যেনেকৈ অন্ধভক্ত অন্ধভক্ত মানুহ আমাৰ অসমখনত ভৰ্তি হৈ আছে যেনে মই অকলে গামোচা প্ৰতিবাদটো কৰোঁতে কি হ'ব জানেনে মোকে চাই থাকিব আৰু বেলেগ ওলাই নাহিব মানে অবুজক বুজাই কোনে ঢেৰুৱা ঠাৰি ঢেৰুৱা ঠাৰি সিজাই কোনে অবুজক বুজাই কোনে ঢেৰুৱা ঠাৰি সিজাই কোনে কথাটোতো গম পাইছে আৰু গৰুৰ আগৰত টোকাৰি বজাই কাণ জোকাৰি ঘাঁহ খায় গৰুৱে হয়নে নহয় তেনেকুৱা ধৰণৰ কথা গতিকে এইবিলাক বহুত বিতৰ্ক বহুত হৈ গ'ল এতিয়া গামোচাৰ প্ৰসংগটো বাৰু থৈছোঁৱেই প্ৰতিবাদ সেইটোও আছে বাৰু কিন্তু মইতো অকলে ক'লে নহ'ব সকলো ওলাই আহিব লাগিব আৰু এতিয়া মোক মানে বহুতে একদম ডাউন কৰিবলৈ কৈ আছে বাদ দিয়ক বুঢ়ী হ'লি এইবিলাক কৰিবলৈ কাম নাই কিন্তু বুঢ়ী হ'লেও যেতিয়ালৈকে মোৰ কণ্ঠ থাকে যেতিয়ালৈকে মই কথা কৈ থাকিব পাৰিম তেতিয়ালৈকে মোৰ এই প্ৰতিবাদী কণ্ঠই হৈ থাকিব এইটো প্ৰতিবাদী কণ্ঠই হৈ থাকিব কাৰণ মই ভুলবিলাক একদম স্পষ্টকৈ মানে এইটো ভুল দেখিছোঁ এইটো কথাটো কৈ দিলে মই বেছি ভাল পাওঁ সেইটো সকলোৱে জানে মোৰ নিজৰে হওক বা পৰৰে হওক সঁচাটো সঁচা মিছাটো মিছা গতিকে এই ফৰিং ৰূপী ফৰিং ৰূপী শিৱ বাবাৰ কাহিনী আপোনালোকে সমাপ্ত কৰক ফৰিঙেনো বাৰু মহাদেৱৰ ৰূপ ধৰে কৃষ্ণ কৃষ্ণ এই আমাৰ এইখিনি জেঠী এটা আছে দেই জেঠীটো আহিছে নেকি বাৰু মহাদেৱ লৈ পেলাই মহাদেৱ হৈ পেলাই মোক বাৰু এটেক কৰিবলৈ আহিছে নেকি ভয়ো লাগিছে কিন্তু জেঠী এটা অহা দেখিছোঁ এই মাত্ৰ হয়তো অ সপোনত আমাৰ দাদাক দেখুৱাব ন আমাৰ সপোনত দেখাব কিন্তু মিষ্টাৰক যে তোৰ মানুহজনী এ বহুত একদম অগ্নিনাথ বাবাৰ ওপৰত বহুত কিবা কিবি কৈ আছে চাবি কিন্তু দেই কিবাকিবি বেলেগ ৰূপ ধাৰণ কৰি পেলাই কিন্তু খুটিবগৈ গতিকে কৃষ্ণ প্ৰভু এইখিনি পাই সেৱা জনাইছোঁ আৰু বহুতে কৈ আছে তোক ভগৱানে তোক অগ্নিনাভে চকু মেলি চাব বোলে তোক বোলে এক্সিডেণ্ট কৰাব কিবা কৰাব মোকো কৰাব ভাইটিকো কৰাব দেই আৰু আমাৰ ল'ৰা ছোৱালীহালৰ কথাও কৈছে কিন্তু এতিয়া কৈ থওঁ যোনদিনাখনৰ পৰা মই অগ্নিনাভ বাবাৰ কথা কৈছোঁ মানে কালিৰ পৰা কালি এটা মোৰ বহুত ধুনীয়া কাম হৈ গৈছে মই একদম বহুত ছাকচেছ সেই কামটো মোৰ হোৱা নাছিলে হয়নে সেই কামটো হৈ গৈছে আৰু আপোনালোকক সঁচা কথাটো কৈ দিওঁ দেই এইখিনিতে আমাৰ জাগিৰোডতে গল চেপা বুলি আছে এটুকুৰ জেগা জাগিৰোডত এটুকুৰ আছে গল চেপা বুলি জেগা সেই গল চেপাত মই আধা আধা বিঘা গল চেপাত মই আধা বিঘা মাতি লৈছোঁ এতিয়া একদম আপোনালোকক স্পষ্ট কৰিছোঁ আৰু মোৰ পইচাৰ কাৰণে মই ভিউজৰ কাৰণে এই ভিডিঅ' বনোৱা নাই সত্য পথত থাকি কিবা এটা ৰাইজৰ কাৰণে কৰিম বুলিহে এই চেনেলটো খুলিছো মোৰ ভিউজৰ কাৰণে মোৰ টকা টকা হৈছে অ আৰু এটা কথা কৃষ্ণ আৰু এটা কথা ক আমাৰ চৈধ্য বিঘা মাটি এটা আমাৰ অকণমান খেলি মেলি এটা লাগি আছিলে যাৰ কাৰণে নেকি মই মৰিগাঁও কৰ্টলৈ গৈ আছিলো এতিয়া অগ্নি অগ্নিনাথ বাবাৰ এই কথাখিনি বিতৰ্কলৈ অহাৰ পিছত তেতিয়া কি হৈছে যে চৈধ্য বিঘা মাটিটো মই ঘূৰাই পাইছো অ আৰু ছাপন্ন চনৰ দলিলখনো আমাৰ হাতলৈ আহিছে গতিকে আপোনালোকক কৈছো মোক ভগৱানে চকু মেলি চাইছে মানে ৰাইজে ৰাইজে মোক চকু মেলি চাইছে মই ভগৱানৰ কথা বাৰু বহুত বিশ্বাস কৰো কিন্তু অগ্নিনামৰ কথা অনলাইন সেৱা একদম ইমান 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 আকৌ মেট্ৰিকৰ পৰীক্ষাৰ কাৰণে আজিৰ পৰা আকৌ হেৰি হৈছে দেই নিয়ম কানুন বিলাক অকণ বেলেগ হৈছে আকৌ মই আজি কমেণ্ট দিছো দেই আজি কেবিনেট কেবিনেট বহি পেলাই কি ডিচিশ্যন ললে বাৰু তেনেকে মই কমেণ্টটো কৰিছো কাৰণ চাওক আজি মেট্ৰিকৰ পৰীক্ষা হ'ল বুলি যোনভাগ মন্দিৰত অতীজৰ পৰাই আমাৰ হেৰি কথা কৈছো কামাখ্যা মন্দিৰ কামাখ্যা ভাগত সাৱতি যোৱাৰ পৰা যিটো নিয়ম নীতি চলি আহিছে বৰ্তমানলৈকে কিন্তু আমাৰ শিখা বাইদেউৰ যিভাগ মন্দিৰ সেই মন্দিৰত দেখোন বিলাক সলনি হৈ এতিয়া ফোন কৰি পেলাই জনাইছে এজন একদম তেওঁলোকৰ ঘৰৰ কাষৰ মানুহে একদম আপোনালোকক দাঁঠি দিছো কি কথা কৈছে মই আপোনালোকক অকণ ধৰি দিয়াচোন এইটো একদম আচল কথাটো কবলৈ ওলাইছো আজি কেইদিনমানৰ আগত যে আমাৰ অগ্নিনাথ মন্দিৰত যে শিৱলম্বিছিলে গৰাকীৰ মানে এনেকুৱা হৈছে যে সেই যুৱতীগৰাকীৰ ওচৰ চুবুৰীয়া মানুহৰ বহুতো শান্তি হৈছে কিয় অশান্তি হৈছে জানানে জকি থাকে আৰু এতিয়া চোৱা চিতা আৰম্ভ কৰিছে মানে এতিয়া এটা কথা দেই সেই অগ্নিনাথ বাবা মন্দিৰলৈ যদি কোনোবা যায় গৈ পেলাই যেতিয়া তাত অকণমান জগ চক কৃষ্ণ জগ চক উঠি পেলাই মানে কিবা কিবি যেতিয়া অংগী ভংগী কৰে

নিবনুৱা ল'ৰাই এই ধূপ চাকি জ্বলাই পেলাই চলাইছিলে শিখা মজু ইয়াতে অনলাইনত পইচাটো আহিব শৰাই কিনিব মই এটা চবতকে ডাঙৰ কথা এশখন শৰাইত চিয়ে তিনিশ টকাকে আহিলে ত্ৰিশ হাজাৰ টকা সাতখন শৰাই দিয়ে এখন শৰাইত এহেজাৰকে হ'লে সাত হাজাৰ টকা খৰচ কোনোখিনি আপোনালোকক জান সকলোবিলাক ভুৱা গতিকে আপোনালোকে বিপথে পৰিচালিত একেবাৰে নহয় মইতো অকলে ইমান খিনি কৰাৰ পিছত হলেও আমাৰ উপায় নাই হলেও আমাৰ উপায় নাই কিন্তু কোৱাটো কৈ যাম বেয়া নাপাব একদম কথাখিনি কোৱাৰ কাৰণে আৰু এইখিনিকে কৈ আজি মই আপোনালোকৰ ওচৰৰ পৰা বিয়াই বিদায় লবলৈ ওলাইছো যদিহে কিবা অজানিতে ভুল কৰিছে আপোনালোকে মোক মাফ কৰি দিব আজিলৈ সকলোকে বাই বাই শুভৰাত্ৰি